ঐ এটা চাচা কামৰ পৰাটো এইটো একটি কৰি আছে আমাক ন দেখা আগতে আমি আপা পলাও বল কি কৰি আছে ইমান দুপৰীয়া নাই এনে আমি অলপ সেই আগৰ পৰা হ'গৈ কথা পাতি থাকিবলৈ সময় নাই বল বল জল্দি যাওঁ ল তহঁতক সকলোকে মজা চখাই আছো মই চল্লা বুঢ়া খালি পোৱা নাই ডাঙৰক কেনেকৈ কথা ক'ব লাগে সেইটোও নাজানে আজিকালি ল'ৰা ছোৱালীয়ে চল্লা বুঢ়াক দেখিছিলোঁ ক'ত পটককৈ গাইব গ'লৰে চাল টাকা মোৰ বুঢ়া বহুত দিন কাকো মকেই বনোৱা নাই ৰহ এইবাৰ বহুত হয় গাঁৱৰ মানুহক ভকুৱাই আছোঁ ৰহ ইয়াছ বুঢ়াকো হাৰ্ট ফেইল কৰি দিম বাপেকে এই বুঢ়াটো মহা কামোৰ হয় এতিয়া মোক দেখিলে নহয় আকৌ কামোৰ দিব ডাঙৰ মানুহক তেনেকৈ ক'ব নাপায় নহয় বুঢ়া হ'লে কি হ'ব নাপায় এনেকৈ ক'বলৈ নক'বা আকৌ দি গধূলি বেছি সময়লৈকে বাহিৰত নাথাকিবা শুনিছো কিবা ওলাইছে বোলে গধূলি গধূলি ওলাই নাহিবি মোক বুঢ়া বুঢ়া কৰি থকা সকলোকে গম পাইছো ৰ কি হল ভাইটি অকলে অকলে কি ভাবি আছে হ'ব বাৰু কৈ দিম পিছে কথা কিনো মিটিংখন এনেকৈ ৰাতি পাতিলে যে গ'লে সকলো গম ৰাতিটো হোৱাৰ লগে লগে ভয়টো লাগি আহে আৰু
এতিয়ালৈকে আহি পোৱাহিয়ে নাই। হৌৰা, কি হ'ল? মনে মনে বহি আছে যে, মই পালোহি। অঁ, নেক্সট টকাই পালেহি, আহক আহক বহি লওকহি। বাকীবোৰ আহি পাবহি আৰু এতিয়া মই দিনতে সকলোকে খবৰ দিওঁ। কথা কি ন, মোক লৰালৰি কৰি মাতি পঠিয়ালে গাঁৱত কিবা হৈছে নেকি? কথা ডাঙৰি কম, মানুহবিলাক আহিলো। সকলো আহিলে নে আপোনালোক? অঁ, আহি পালোহি। বাৰু, আমি বাৰু পালোহি। দাইতীয়ে দিনতে খবৰ দিছিল ৰাতি মিটিং আছে বুলি। গাঁৱত বহুত ওলাইছে, আমি নিজ চকুৰে দেখিছো। অঁ, আমি এদিনা সন্ধিয়া নিজে দেখিছো। কথাটো সঁচা হয় জানো? অঁ ল'ৰা, এইটো মিছা নহয়। সদায় ধেমালি বুলি নাভাবিবি, নিজে যোনদিনা দেখিবি সেইদিনা গম পাবি। আগতে সন্ধিয়া বজাৰলৈ বুলি ওলাই যাওঁ, এতিয়া দিনৰ 3 বজাতে ঘৰ সোমাবলৈ হয়। কি দিন কাল আহিলে! সেই ৰাতি যি বিপদ চিঞৰ মাৰিছিল মই জীৱনত নাপাহৰো। বাৰু, এতিয়া সমাধান কেনেকৈ পাব? আপুনি কিবা এটা কৰক। বাৰু, সমাধান কৰিব লাগিব। পুৰা বৈকাছে দেখোন গাঁৱৰ মানুহে, সেইটো ময়ে নে আন সঁচাকেই ভোট ওলাইছে বাৰু? সঁচা নে মিছা? বেছ ককাই, কিবা এটা কৰক, বহুত ভয় লাগিছে। গাঁওখনত কোনো ওলাব নোৱাৰা হ'ল, বগাকৈ কিবা এটা চাহৰ দৰে ঘূৰি ফুৰে। হ'ব বাৰু, মই বহুত খেদা কাৰ্যটো এতিয়া কৰিম আৰু লাহেকৈ তেতিয়াহ'লে। সৰু ল'ৰা ছোৱালীবিলাকে ৰাস্তাত দেখিলে বুঢ়া বুঢ়া বুলি জোকায় আৰু কিবা এটা সুধিলেও ভালকৈ উত্তৰ নিদিয়ে। সেয়েহে মই মনতে ভুগি থাকিলোঁ গাঁৱত বহুত ওলাইছে বুলি ভয় কৰিবলৈ। কিন্তু এতিয়া সঁচাকৈ মই নিজেই ভোটৰ পাল্লাত পৰিলোঁ। সৰু ল'ৰা ছোৱালীবিলাকে যেনিবা আপোনাক বুঢ়া বুঢ়া বুলি ক'লেই, সেই বুলি গাঁৱত ইমান ডাঙৰ মিছা কথা এটা ক'ব লাগেনে বাৰু? দাইটি, আপুনি এনেকুৱা কৰিলে মোক ক্ষমা কৰি দিবি অ' পাই। মই মিছাতে কৈছিলোঁ হয়, কিন্তু এতিয়া গাঁৱত সঁচাকৈ ভোট ওলাইছে, মই সেইটো মিছা নাই কোৱা, মই নিজ চকুৰে দেখিছোঁ। ককা, মোক ক্ষমা কৰি দিব আপুনি, আপোনাক লগৰ সমনীয়াৰ লগত মিলি বুঢ়া বুঢ়া বুলি জোকাই আছিলোঁ। হ'ব মাজনী, একো নহয় দে, ময়ো মানে দেখাতে বুঢ়া, মনটো তেনেই সৰু ল'ৰা ছোৱালীৰ দৰেই হৈ আছে। হ'ব বাৰু, সকলো কথা এতিয়া হৈ গ'ল, এতিয়া মূল কথালৈ আহোঁ। ভোট খেদা কাৰ্যটো আমি কৰিব লাগিব। গাঁৱত যিহেতু সঁচাকৈ ভোট লাগিছে, তেতিয়াহ'লে আমিতো কামটো কৰিবই লাগিব। মোৰো এটা কথা আছে শেষত, আচলতে গাঁৱত ভোট ওলোৱা নাই, আচলতে মই বগা কাপোৰ পিন্ধি সকলোকে ভয় খুৱাই আছিলোঁ। যত কোটৰ খাই মই আপোনালোকক বহুত ভয় খুৱালোঁ আৰু নাখুৱাওঁ। আৰু তই গাঁৱৰ মানুহক বুৰ্বক বনালি। অহ, ভোট ওলোৱা নাই মানে, মানুহ বহুত। হ'ব, এতিয়া সকলোবিলাক বিচাৰ হ'ল, এতিয়া চবেই ঘৰা ঘৰি যাব লাগে, ৰাতি দেৰি হৈ আহিছে। এতিয়া ঘৰলৈ গ'লো, ভোট চোট নাই আৰু, বিন্দাছ ঘৰত যাম।